এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো পুলক গগৈয়ে আৰু মোৰ সৈতে আছে বৰষা শৰ্মা। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰহিলৈ দেশত উদযাপন কৰিবলগীয়া একতা দিৱস উপলক্ষে সমগ্ৰ দেশতে একতাৰ দৌৰ আয়োজন কৰাৰ বাবে জনসাধাৰণৰ প্ৰতি আহ্বান। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাতত গুৱাহাটীৰ অক্সৰ ফৰাম নামৰ বিদ্যালয়খনৰ কাম কাজক ভূয়সী প্ৰশংসা। 2028 চনৰ ভিতৰত ৰাজ্যত 4000 নতুন বিদ্যালয় স্থাপন কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ। আৰু ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত ইংলেণ্ডক জয়ৰ বাবে ভাৰতৰ 230 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ। এতিয়া শুনক বিতং বাতৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি আকাশবাণীযোগে প্ৰচাৰিত মন কী বাত অনুষ্ঠানত গুৱাহাটীৰ এখন বিদ্যালয়ৰ কাম কাজক ভূয়সী প্ৰশংসা কৰিছে। মন কী বাতৰ আজিৰ 106 সংখ্যক খণ্ডত গুৱাহাটীৰ অক্সৰ ফৰাম নামৰ বিদ্যালয়খনৰ প্ৰসংগ উল্লেখ কৰি তেওঁ কয় যে এই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰতি সপ্তাহতে প্লাষ্টিকৰ পেলনীয়া সামগ্ৰী সংগ্ৰহ কৰে আৰু এনে সামগ্ৰীসমূহ পৰিৱেশ অনুকূল ইটা আৰু চাবিৰ ৰিঙকে ধৰি বিভিন্ন সামগ্ৰী প্ৰস্তুত কৰাৰ কামত ব্যৱহাৰ কৰা হয়। তদুপৰি এই শিক্ষাৰ্থীসকলক প্লাষ্টিকৰ আৱৰ্জনাৰ পৰা ব্যৱহাৰযোগ্য সামগ্ৰী প্ৰস্তুত কৰাৰ বিষয়ে শিকোৱাৰ প্ৰসংগও শ্ৰীমোদীয়ে উল্লেখ কৰে। আৱৰ্জনাক সম্পদলৈ ৰূপান্তৰ কৰাৰ প্ৰসংগত গুজৰাটৰ গব্বৰ পৰ্বতত অৱস্থিত অম্বাজী মন্দিৰৰ বিষয়ে উল্লেখ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে মা অম্বেৰ দৰ্শনৰ বাবে দেশ আৰু বিদেশৰ বৃহৎ সংখ্যক ভক্ত এই গুৰুত্বপূৰ্ণ শক্তিপীঠখনত উপস্থিত হয়। গব্বৰ পৰ্বতলৈ যোৱাৰ বাটত থকা পেলনীয়া সামগ্ৰীৰে প্ৰস্তুত কৰা যোগাসনত উপৱিষ্ট ভালেমান ভাস্কৰ্য তথা মূৰ্তিৰ বিষয়ে উল্লেখ কৰি তেওঁ কয় যে শক্তিপীঠখনলৈ মাতা অম্বাজীক দৰ্শন কৰিবলৈ অহা ভক্তসকলৰ বাবে এই মূৰ্তি আৰু ভাস্কৰ্যসমূহো আকৰ্ষণৰ অন্যতম কাৰণ। আজিৰ মন কী বাত অনুষ্ঠানত আগবঢ়োৱা বক্তব্যৰ আৰম্ভণিতে অমৃত কলহ যাত্ৰাৰ প্ৰসংগ প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে অহা 31 অক্টোবৰত দিল্লীৰ কৰ্তব্য পথত এই যাত্ৰা সম্পন্ন হ'ব। দেশৰ ভিন ভিন প্ৰান্তৰ পৰা সংগ্ৰহ কৰা অমৃত কলহসমূহ দিল্লী পাবলৈ আৰম্ভ কৰিছে বুলি উল্লেখ কৰি তেওঁ কয় যে এনে কলহত থকা মাটিবোৰ এটা বৃহৎ ভাৰত কলহত ভৰ্তি কৰা হ'ব আৰু ইয়াৰ পৰা দিল্লীত অমৃত বাটিকা প্ৰস্তুত কৰা হ'ব। আনহাতে সমগ্ৰ দেশতে বিগত 2.5 বছৰ ধৰি পালন কৰা স্বাধীনতাৰ অমৃত মহোৎসৱ কাৰ্যসূচীৰ অহা 31 অক্টোবৰত একতাৰ দিৱসৰ দিনা সামৰণি পৰিব। এই দিনটোতেই দেশে লৌহ মানৱ চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম বাৰ্ষিকী পালন কৰে। একতা দিৱসৰ সৈতে সংগতি ৰাখি আন আন বছৰৰ দৰে এইবাৰো গুজৰাটৰ একতাৰ মূৰ্তিৰ কাষত মূল অনুষ্ঠানৰ আয়োজন কৰা হৈছে। এই দিৱস উপলক্ষে সমগ্ৰ দেশতে একতাৰ দৌৰ কাৰ্যসূচীৰ আয়োজন কৰি ব্যাপক হাৰত ইয়াত অংশগ্ৰহণ কৰিবলৈ তেওঁ জনসাধাৰণৰ প্ৰতি আহ্বান জনাইছে। এই অনুষ্ঠানতে মেৰা যুৱৰ ভাৰত শীৰ্ষক এটা ৰাষ্ট্ৰজোৰা সংগঠন গঠন কৰা হ'ব বুলি শ্ৰীমোদীয়ে উল্লেখ কৰে। এই সংগঠনে ৰাষ্ট্ৰ গঠনৰ বিভিন্ন কাৰ্যসূচীত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাৰ বাবে দেশৰ যুৱচামলৈ সুযোগ সুবিধা আগবঢ়াব। ইয়াৰ বাবে যুৱক যুৱতীসকলক myBharat.gov.in ৱেবছাইটত নিজৰ নাম পঞ্জীয়ন কৰি বিভিন্ন কাৰ্যসূচীৰ বাবে ছাইন আপ কৰিবলৈ আহ্বান জনায়। আত্মনিৰ্ভৰ ভাৰতৰ সপোন পূৰাব পৰাকৈ এই উৎসৱৰ বতৰত থলুৱা সামগ্ৰী ব্যৱহাৰৰ জৰিয়তে ভোকেল ফৰ লোকেল হোৱাৰ ওপৰত গুৰুত্ব আৰোপ কৰি তেওঁ লগতে আসন্ন দীপাৱলীৰ সময়ত থলুৱাভাৱে প্ৰস্তুত কৰা সামগ্ৰী ক্ৰয় কৰি এনে সামগ্ৰীৰ বিক্ৰেতাসকলৰ জীৱনক উজ্বলাই তুলিবলৈকো সকলোকে আহ্বান জনায়। প্ৰধানমন্ত্ৰীয়ে লগতে দেশত খাদী তথা হস্ততাঁত আৰু হস্তশিল্পজাত সামগ্ৰী, কুটিৰ উদ্যোগত উৎপাদিত সামগ্ৰী আদিৰ বিক্ৰীৰ হাৰ বৃদ্ধিয়ে এনে শিল্পৰ সৈতে জড়িত কৃষক আৰু ক্ষুদ্ৰ উদ্যোগীসকলক উপকৃত কৰাৰ বিষয়টো উল্লেখ কৰে। এই প্ৰসংগতে পৰ্যটন অথবা ভ্ৰমণৰ সময়তো থলুৱা সামগ্ৰী ক্ৰয় কৰাৰ বিষয়টোত অগ্ৰাধিকাৰ দিবলৈ তেওঁ জনসাধাৰণৰ প্ৰতি আহ্বান জনায়। 2028 চনৰ ভিতৰত ৰাজ্যত 4000 নতুন বিদ্যালয় স্থাপন কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৃষ্ঠপোষকতাত অসমে বিদ্যালয় নিৰ্মাণৰ ক্ষেত্ৰত এই ঐতিহাসিক পদক্ষেপ গ্ৰহণ কৰিছে বুলি তেওঁ প্ৰকাশ কৰে। এই সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে আজি এখন পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰি এই কথা প্ৰকাশ কৰে। বৈঠকত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে অহা 5 বছৰত প্ৰতিদিনে অসমত নতুনকৈ 2খন নতুনকৈ বিদ্যালয় নিৰ্মাণ কৰা হ'ব। এতিয়া লৈছো খন্তেক বাণিজ্যিক বিৰতি। এতিয়া অসমৰ গাঁৱে ভূঞে, এতিয়া আপোনাৰ চহৰে নগৰে, 5 বিধ বিভিন্ন খেল, এথলেটিক্স, কাবাডী,
খো খো ফুটবল আৰু ভলীবল আহি আছে খেল মহাৰণ 2023 আৰু 24 An initiative by Department of Sports and Youth Welfare, Government of Assam. তিনিচুকীয়া জিলাৰ হোমৰজ্যোতি বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহত আজি ৰাজ্য চৰকাৰৰ শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণে অংশগ্ৰহণ কৰে অনুষ্ঠানত মন্ত্ৰীগৰাকীয়ে স্বৰ্ণাভ হোমৰ শীৰ্ষক স্মৃতিগ্ৰন্থখন উন্মোচন কৰে অনুষ্ঠানত ভাষণ প্ৰসংগত শ্ৰীকিষাণে কয় যে জন্ম লগ্নৰে পৰা বিভিন্ন প্ৰত্যাহ্বান নেওচি বিদ্যালয়খনৰ গুণগত শিক্ষাৰ প্ৰসাৰৰ লগতে বিদ্যায়তনিক উৎকৰ্ষ সাধনেৰে মহৎ কাৰ্য সিদ্ধি কৰিছে অনাগত দিনবোৰতো বিদ্যালয়খনে এই গৌৰৱময় যাত্ৰা অব্যাহত ৰাখিব বুলি মন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে অনুষ্ঠানত তিনিচুকীয়া পৌৰসভাৰ পৌৰপতি পবিত্ৰ গগৈ আৰু তেজপুৰ বিশ্ববিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপাচাৰ্য ডঃ মদন শৰ্মাকে ধৰি কেইবাগৰাকীও গণ্যমান্য ব্যক্তি উপস্থিত থাকে কামৰূপ জিলাৰ হাজোৰ কুলহাটীৰ দুৰ্গা পূজা মন্দিৰ প্ৰাংগণত আজি আয়োজিত এটা অনুষ্ঠানত ৰাজ্যৰ পৰম্পৰাগত গ্ৰাম্য ক্ৰীড়াৰ সংৰক্ষণ আৰু প্ৰসাৰৰ ক্ষেত্ৰত আগবঢ়োৱা উল্লেখযোগ্য অৱদানৰ স্বীকৃতিস্বৰূপে অঞ্চলটোৰ বৰেণ্য ব্যক্তি বাসুদেৱ ঠাকুৰীয়াক গ্ৰাম্য ক্ৰীড়াগুৰু সন্মান প্ৰদান কৰা হয় হাজো মহকুমা ক্ৰীড়া উন্নয়ন পৰিষদে অঞ্চলটোৰ ৰাইজৰ সহযোগত আয়োজন কৰা অনুষ্ঠানত ৰাজ্যৰ প্ৰাক্তন আয়ুক্ত সচিব থানেশ্বৰ মালাকাৰে ক্ৰীড়া সাধক বাসুদেৱ ঠাকুৰীয়া নামৰ এখন অভিনন্দন গ্ৰন্থ উন্মোচন কৰে আজিৰ অনুষ্ঠানত ৰাজ্যৰ প্ৰাক্তন আয়ুক্ত সচিব অঞ্জন শৰ্মা বিশিষ্ট ক্ৰীড়া সংগঠক বলেন্দ্ৰ মোহন চক্ৰৱৰ্তীকে ধৰি ভালেমান বিশিষ্ট ব্যক্তি উপস্থিত থাকে চৰাইদেউ জিলাৰ কৃষি বিভাগৰ বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত নিমনাগৰ কৃষি উন্নয়ন চক্ৰৰ অধীনৰ অঞ্চলসমূহত আজি ৰবি শস্যৰ বীজ বিতৰণ কৰা হয় নিমনাগৰ কৃষি উন্নয়ন চক্ৰৰ অধীনস্থ চলাপথাৰ নিমনাগৰ আৰু চৰাইদেউ গাঁও পঞ্চায়ত এলেকাৰ কৃষকসকলৰ মাজত উন্নত জাতৰ বীজ বিনামূলীয়াকৈ বিতৰণ কৰা হয় কৃষকসকলৰ মাজত উন্নত জাতৰ সৰিয়হ পিঁয়াজ ৰঙালাও বন্ধাকবিৰ বীজৰ উপৰি বিভিন্ন কীটনাশক ঔষধ বিতৰণ কৰা হয় বুলি সহকাৰী কৃষি পৰিদৰ্শক দিগন্ত চহৰীয়াই জানিবলৈ দিছে ভাৰতীয় সেনাবাহিনীয়ে আজি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ চৌহদত প্ৰাক্তন সৈনিকসকলৰ এটা শিবিৰ অনুষ্ঠিত কৰে সেনাবাহিনীৰ প্ৰয়াত প্ৰাক্তন বিষয়া তথা সৈনিকৰ পত্নী আৰু পৰিয়ালবৰ্গৰ বিভিন্ন সমস্যাৰ সমাধান তথা বুজ লোৱাৰ উদ্দেশ্যে এই শিবিৰৰ আয়োজন কৰা হয় অনুষ্ঠানত ইষ্টাৰ্ণ কমাণ্ডাৰ জি অ' চি লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতা প্ৰাক্তন সৈনিক কল্যাণ সঞ্চালকালয়ৰ প্ৰতিনিধিকে ধৰি সেনাবাহিনীৰ ভালেমান জ্যেষ্ঠ বিষয়া উপস্থিত থাকে আজিৰ অনুষ্ঠানত 80 বছৰৰ ঊৰ্ধৰ সেনাবাহিনীৰ 23 গৰাকী প্ৰাক্তন সৈনিক আৰু প্ৰয়াত প্ৰাক্তন বিষয়া তথা সৈনিকৰ 6 গৰাকী পত্নীক সন্মান জনোৱা হয় দেশৰ বন্য পৰ্যটন খণ্ডক প্ৰসাৰিত কৰাৰ উদ্দেশ্যৰে পৰ্বতাৰোহী তথা এভাৰেষ্ট শৃংগ বিজয়ী বাসন্তী পালৰ নেতৃত্বত এটা দলে আজি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰিদৰ্শন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দেশৰ গ্ৰাম্যাঞ্চল তথা অঞ্চলসমূহৰ সংস্কৃতি আৰু পৰিৱেশ অনুকূল পৰ্যটনক প্ৰসাৰিত কৰাৰ উদ্দেশ্যৰে 50 বছৰ ঊৰ্ধৰ 14 গৰাকী মহিলাক লৈ বাসন্তী পালে গঠন কৰা দলটোৱে আজি পুৱাৰ ভাগত ৰাষ্ট্ৰীয় উদ্যানখনৰ বাগৰি বনাঞ্চলত জীপ চাফাৰী কৰে ইয়াৰ উপৰিও তেওঁলোকে ৰাষ্ট্ৰীয় উদ্যানখনৰ বনৰক্ষী বিশেষকৈ নতুনকৈ নিযুক্তিপ্ৰাপ্ত মহিলা বনৰক্ষীসকলৰ সৈতে মত বিনিময় কৰে শ্ৰীমতী পালে কয় যে পাহাৰ পৰ্বতে কেতিয়াও লিংগ বৈষম্য বিচাৰ নকৰে সেয়েহে বনৰক্ষাৰ দায়িত্বত মহিলাৰক্ষীসকলক দেখি তেওঁ আনন্দিত আৰু অনুপ্ৰাণিত হৈছে উল্লেখযোগ্য যে পৰ্যটন মন্ত্ৰালয় ভাৰতীয় সেনাবাহিনী আৰু টাটা ষ্টীল এডভেঞ্চাৰ ফাউণ্ডেশ্যনে পৃষ্ঠপোষকতা কৰা FIT@50+ চামিটছ এণ্ড ষ্টিয়াৰিং হুইলছ নামৰ দলটোৱে 12 অক্টোবৰত অৰুণাচল প্ৰদেশৰ দিৰাঙৰ পৰা আৰম্ভ কৰা তেওঁলোকৰ অভিযান আজি কাজিৰঙাত সামৰণি পৰে ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই অসম আৰক্ষীৰ এটা দলে কাছাৰৰ দিগৰখালত শিলচৰৰ পৰা গুৱাহাটী অভিমুখী এখন নৈশ বাছৰ পৰা বুজন পৰিমাণৰ হেৰইন আৰু নিচাযুক্ত টেবলেট জব্দ কৰিছে গোপন সুপ্তৰ ভিত্তিত আৰক্ষীয়ে চলোৱা অভিযানত 3জন ব্যক্তিৰ পৰা 32টা চাবোনৰ বাকচত 382 গ্ৰাম হেৰইন আৰু 2000 নিচাযুক্ত টেবলেট জব্দ কৰিছে নগাঁও চহৰৰ সমীপৰতী বৰঘাটত অসম আৰক্ষীয়ে অভিযান চলাই আজি 5জনীয়া এটা ডকাইতৰ দলক আটক কৰিবলৈ সক্ষম হৈছে ধৃত ডকাইতৰ দলটোৰ পৰা আৰক্ষীয়ে এটা পিষ্টল এখন বিলাসী বাহন আৰু 5টাকৈ মোবাইল ফোন জব্দ কৰে ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ লক্ষ্ণৌ একনা ষ্টেডিয়ামত বৰ্তমান চলি থকা ভাৰত ইংলেণ্ডৰ মাজৰ এখন খেলত প্ৰথমে বেট ধৰি ভাৰতে 50 অভাৰত 9টা উইকেটৰ বিনিময়ত 229 ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে প্ৰত্যুত্তৰত আমাৰ বাতৰি যুগুতোৱাৰ পৰলৈকে ইংলেণ্ডে 3 অভাৰত 1টাও উইকেট নেহেৰুৱাকৈ 20 ৰাণ সংগ্ৰহ কৰিছে এতিয়া শুনক বিগত সপ্তাহত আকাশবাণী গুৱাহাটীৰ বাতৰিত স্থান পোৱা কেতবোৰ বাতৰিৰ অৱলোকন আগবঢ়াইছে বৰষা শৰ্মাই
প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে অৰুণাচল প্ৰদেশৰ ভাৰত চীন সীমান্ত ভ্ৰমণ, সেনাবাহিনীৰ ইষ্টাৰ্ণ এয়াৰ কমাণ্ডে বাহিনীটোৰ বাৰ্ষিক অনুশীলন, অসম চৰকাৰে গুৱাহাটী মহানগৰীক দক্ষিণ পূব এছিয়াৰ প্ৰৱেশদ্বাৰ হিচাপে বিকশাই তোলাৰ বাবে ভালেমান আন্তঃগাঁথনি উন্নয়নমূলক প্ৰকল্পৰ ৰূপায়ণ আদিকে ধৰি ভিন ভিন বাতৰিয়ে বিগত সপ্তাহৰ আকাশবাণীৰ বাতৰিত স্থান লাভ কৰে। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে অৰুণাচল প্ৰদেশৰ ভাৰত চীন সীমান্ত অঞ্চলৰ অগ্ৰগামী এলেকাত সেনাৰ সৈতে বিজয়া দশমী উদযাপন কৰে। মন্ত্ৰীগৰাকীয়ে লগতে বিজয়া দশমীৰ লগত সংগতি ৰাখি অস্ত্ৰ পূজা কৰে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে সেনাবাহিনীৰ প্ৰতিৰক্ষা প্ৰস্তুতিৰো বুজ লয়। শ্ৰীসিঙে সীমান্তত নিয়োজিত জোৱানসকলে সীমান্ত সুৰক্ষিত ৰখাৰ লগতে বিশ্ব সম্প্ৰদায়ৰ সন্মুখত ভাৰতৰ সন্মান অক্ষুণ্ণ ৰাখিছে বুলি প্ৰকাশ কৰে। সমগ্ৰ দেশবাসী সেনাবাহিনীৰ লোকসকলৰ সাহস, বীৰত্ব আৰু ত্যাগৰ মনোভাৱৰ বাবে গৌৰৱান্বিত বুলি মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে। তেওঁ লগতে কয় যে সাম্প্ৰতিক পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত দেশৰ সুৰক্ষা ব্যৱস্থা আৰু সামৰিক প্ৰস্তুতি বৃদ্ধি কৰাৰ কোনো বিকল্প নাই। সেনাবাহিনীৰ ইষ্টাৰ্ণ এয়াৰ কমাণ্ডে বাহিনীটোৰ বাৰ্ষিক অনুশীলন অহা 30 অক্টোবৰৰ পৰা 5 নৱেম্বৰলৈ অনুষ্ঠিত কৰিব। এই অনুশীলনত প্ৰত্যাহ্বানপূৰ্ণ পাহাৰীয়া ভূখণ্ডত সেনাবাহিনীৰ ইষ্টাৰ্ণ কমাণ্ডৰ সৈতে যৌথ অভিযানো চলোৱা হ'ব। বায়ুসেনা বাহিনীৰ জোৱানসকলে বিশেষ বাহিনীৰ জোৱানসকলৰ সৈতে এই আখৰামূলক অভিযান চলাব। দুয়োটা বাহিনীৰে প্ৰতিৰক্ষা সম্পৰ্কীয় সমলসমূহো এই বাস্তৱসন্মত অনুশীলনৰ বাবে ব্যৱহাৰ কৰা হ'ব বুলি প্ৰতিৰক্ষা সূত্ৰই প্ৰকাশ কৰিছে। দেশৰ নিৰ্বাচন আয়োগে নিৰ্বাচনত সৰ্বাধিক সংখ্যক যুৱ ভোটদাতাৰ অংশগ্ৰহণ নিশ্চিত কৰাৰ বাবে প্ৰতিটো বিধানসভা সমষ্টি জিলাখনৰ কনিষ্ঠ যোগ্য বিষয়া কৰ্মচাৰীৰ দ্বাৰা পৰিচালিত অন্তত এটাকৈ ভোট কেন্দ্ৰ স্থাপন কৰিবলৈ নিৰ্দেশ দিছে। মিজোৰামকে ধৰি 5খন ৰাজ্যৰ আসন্ন নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি আয়োগে এই নিৰ্দেশ দিয়ে। আয়োগে প্ৰকাশ কৰা মতে এই ৰাজ্যকেইখনত 2.6% যুৱ ভোটদাতা আছে। নিৰ্বাচন আয়োগে নতুন ভোটদাতাৰ পঞ্জীয়নৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ কৰিছে। বিশেষকৈ চলিত বছৰৰ 1 অক্টোবৰত ভোটদানৰ বাবে উপযুক্ত হোৱা যুৱক যুৱতীসকলক ভোটদান প্ৰক্ৰিয়াৰে সামৰি ল'বলৈ কোৱা হৈছে। ইয়াৰ বাবে নিৰ্বাচন আয়োগে ভোটদান স্বাক্ষৰতা ক্লাব চমুকৈ ELC নামৰ মঞ্চৰ সহায়ত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন সজাগতামূলক কাৰ্যকলাপত নিয়োজিত কৰিব। অসম চৰকাৰে গুৱাহাটী মহানগৰীক দক্ষিণ পূব এছিয়াৰ প্ৰৱেশদ্বাৰ হিচাপে বিকশাই তোলাৰ বাবে ভালেমান আন্তঃগাঁথনি উন্নয়নমূলক প্ৰকল্প ৰূপায়ণ অব্যাহত ৰাখিছে। গুৱাহাটীত এখন অভিনৱ মহানগৰ হিচাপে গঢ়ি তোলাৰ বাবে এই প্ৰকল্পসমূহ শীঘ্ৰে ৰূপায়ণ কৰা হ'ব। এই অনুসৰি গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মীয়মান 6টা লেনযুক্ত দলংখন অহা বছৰৰ দীপান্বিতাৰ পূৰ্বে সম্পূৰ্ণ হৈ উঠিব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে। একেদৰে বিমানবন্দৰৰ পৰা ধাৰাপুৰ চাৰিআলিলৈ 6টা লেনযুক্ত পথ আৰু ৰটাৰী নিৰ্মাণ কৰা হ'ব। ভৰলুমুখৰ ৰেল ক্ৰছিঙত শান্তিপুৰ সংযোগ কৰি ফ্লাইঅভাৰ, GS ৰোডৰ ABC আৰু ডাউন টাউন তথা ফটাশিল ৰোডৰ হাৰিয়ানা ভৱনৰ কাষত 3খন ফ্লাইঅভাৰ নিৰ্মাণ কৰা হ'ব। লখৰা পথত বিৰুবাৰীৰ পৰা লালগণেশ সংযোগ কৰি আৰু পাণবজাৰৰ ভাৰতীয় ৰিজাৰ্ভ বেংকৰ পৰা বামুনিবদাম সংযোগ কৰি আন 2খন উন্নত প্ৰযুক্তিসম্পন্ন ফ্লাইঅভাৰ অহা বছৰৰ প্ৰথম ভাগতে নিৰ্মাণ কৰা হ'ব। তদুপৰি কামাখ্যাধামলৈ ৰোপৱে প্ৰকল্প, মহানগৰীখন সামৰি ৰিং ৰোড, ভূতনাথ আৰু মাছখোৱা ৰটাৰী, মালিগাঁৱৰ পৰা কামাখ্যালৈ পাণ্ডু হৈ বিকল্প পথ নিৰ্মাণৰ পৰিকল্পনা কৰা হৈছে। একেদৰে মহানগৰখনত পথ নিৰ্মাণৰ বাবে 3 কোটি টকা ব্যয় সাপেক্ষে আঁচনি হাতত লোৱা হৈছে। মেৰি মাটি মেৰা দেশ কাৰ্যসূচীৰ অধীনত 270টা কলহ কঢ়িয়াই দিল্লীলৈ যোৱা ৰাজধানী এক্সপ্ৰেছ দিল্লীত উপস্থিত হয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটী ৰেল ষ্টেচনত উপস্থিত হৈ অমৃত কলহ কঢ়িয়াই নিবলগীয়া ৰাজধানী এক্সপ্ৰেছৰ যাত্ৰাৰ পতাকা জোকাৰি শুভাৰম্ভ কৰে। এই কলহকেইটাত ৰাজ্যৰ মুঠ 26,098খন গাঁও তথা চহৰৰ পৰা মাটি সংগ্ৰহ কৰা হয়। দিল্লীলৈ পঠিওৱা মাটি শ্বহীদ স্মাৰকৰ সমীপত নিৰ্মাণ হ'বলগীয়া অমৃত বাটিকাৰ কামত ব্যৱহাৰ কৰা হ'ব। অপৰাধ মুক্ত ৰাজ্য হিচাপে পৰিগণিত হোৱাৰ দিশে অগ্ৰসৰ হৈছে বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমযোগে প্ৰকাশ কৰিছে। তেওঁ কয় যে অসমক অপৰাধ মুক্ত ৰাজ্য হিচাপে গঢ়ি তোলাৰ যি প্ৰতিশ্ৰুতি চৰকাৰে প্ৰদান কৰিছে সেয়া সঠিক দিশত আগবাঢ়িছে। এয়াই আছিল বিগত সপ্তাহৰ আঞ্চলিক বাতৰিত স্থান লাভ কৰা মুখ্য বাতৰিসমূহত চমু অৱলোকন। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ পঢ়ি দিছো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰহিলৈ দেশত উদযাপন কৰিবলগীয়া একতা দিৱস উপলক্ষে সমগ্ৰ দেশতে একতাৰ দৌৰ কাৰ্যসূচীৰ আয়োজনৰ বাবে জনসাধাৰণৰ প্ৰতি আহ্বান। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন কী বাতত গুৱাহাটীৰ অক্ষৰ ফৰাম নামৰ বিদ্যালয়খনৰ কাম কাজক ভূয়সী প্ৰশংসা। 2028 চনৰ ভিতৰত ৰাজ্যত 4,000 নতুন বিদ্যালয় স্থাপন কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ আৰু ICC বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত ইংলেণ্ডক জয়ৰ বাবে ভাৰতৰ 230 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।